অপহরণ কাণ্ডক লৈ ডিমাহাসাও চেপা উত্তেজনা। আঘাতে স্তব্ধ 137 নম্বর রাষ্ট্রীয় ঘাইপথৰ নির্মাণ কার্য। বিগত ছদিনে সন্ধান নোলাল অনুসূয়া প্রজেক্টস প্রাইভেট লিমিটেডৰ অপকৃত দুই শ্রমিকর। সঞ্চালকর অপহরণ কাণ্ডক লৈ আজিও ক্লুলেস ডিমাহাসাও আরক্ষী। যোৱা শুকুৰবাৰে সন্দেহযুক্ত উগ্রপন্থীৰ এটা বৃহৎ দলে নির্মাণকারী প্রতিষ্ঠানটোৰ লাইচঙৰ শিবিৰৰ পৰা অপহৰণ কৰিছিল দুই শ্রমিকক। অপহৃত প্রতিষ্ঠানটোক শ্রমিকৰ যোগান ধৰা করিমগঞ্জৰ আব্দুল কাদির আৰু মিস্ত্রী হাইলাকান্দিৰ ইকবাল লস্কৰ। ঘটনাৰ পাছতে আৰক্ষী অধীক্ষক ময়ংক কুমাৰৰ নেতৃত্বত লাইচঙত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে যদিও ছদিন অতিক্ৰম কৰাৰ পাছতো উদ্ধাৰ নহ'ল অপহৃত দুই শ্ৰমিক। ইতিমধ্যে ডিমাহাসাও আৰক্ষী তৎপৰ হৈছে যদিও কিন্তু ছয় দিন পাছতো কিন্তু দুগৰাকী যি অপহৃত ব্যক্তি আছিল এওঁলোকৰ সন্ধান দিবলৈ সক্ষম হোৱা নাই। দুই শ্রমিকৰ অপহৰণৰ পাছতে নির্মাণ প্রতিষ্ঠানটোৱে বন্ধ ৰাখিছে NHIDCLৰ অধীনত নির্মাণ আৰম্ভ কৰা মাহুৰ লাইচং তামেংলাং সংযোগী 137 নম্বৰ দুই লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নির্মাণ কাৰ্য। হাফলঙৰ পৰা পংকজ কুমাৰ দেৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। অপহরণ কাণ্ডক লৈ ডিমাহাসাও চেপা উত্তেজনা। আধাতে স্তব্ধ 137 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ নির্মাণ কাৰ্য। বিগত ছদিনে সন্ধান নোলাল অনুসূয়া প্রজেক্টস প্রাইভেট লিমিটেডৰ অপকৃত দুই শ্রমিকৰ। সঞ্চালকৰ অপহরণ কাণ্ডক লৈ আজিও ক্লুলেস ডিমাহাসাও আৰক্ষী। যোৱা শুকুৰবাৰে সন্দেহযুক্ত উগ্ৰপন্থীৰ এটা বৃহৎ দলে নিৰ্মাণকাৰী প্ৰতিষ্ঠানটোৰ লাইচঙৰ শিবিৰৰ পৰা অপহৰণ কৰিছিল দুই শ্ৰমিকক। অপহৃত প্ৰতিষ্ঠানটোক শ্ৰমিকৰ যোগান ধৰা করিমগঞ্জৰ আব্দুল কাদিৰ আৰু মিস্ত্ৰী হাইলাকান্দিৰ ইকবাল লস্কৰ। ঘটনাৰ পাছতে আৰক্ষী অধীক্ষক ময়ংক কুমাৰৰ নেতৃত্বত লাইচঙত উপস্থিত হৈ ঘটনাৰ তদন্ত আৰম্ভ কৰে যদিও ছদিন অতিক্ৰম কৰাৰ পাছতো উদ্ধাৰ নহ'ল অপহৃত দুই শ্ৰমিক। ইতিমধ্যে ডিমাহাসাও আৰক্ষী তৎপৰ হৈছে যদিও কিন্তু ছয় দিন পাছতো কিন্তু দুগৰাকী যি অপহৃত ব্যক্তি আছিল এওঁলোকৰ সন্ধান দিবলৈ সক্ষম হোৱা নাই। দুই শ্রমিকৰ অপহৰণৰ পাছতে নির্মাণ প্রতিষ্ঠানটোৱে বন্ধ ৰাখিছে NHIDCLৰ অধীনত নির্মাণ আৰম্ভ কৰা মাহুৰ লাইচং তামেংলাং সংযোগী 137 নম্বৰ দুই লেন যুক্ত ৰাষ্ট্ৰীয় ঘাইপথৰ নির্মাণ কাৰ্য। হাফলঙৰ পৰা পংকজ কুমাৰ দেৱৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।